ক্যান্সার মানে মৃত্যু নাকি? আর ক্যান্সার হওয়ার পিছত আমি সচরাচর দেখো যে মানুষের মৃত্যু হয়, কিন্তু সেই বিষয়ে আমি ক্যান্সার মানে মৃত্যু নাকি এই বিষয়টুত লৈ আজি কথা পাতিম। আর আপনাদের আজি মই জানাবলে বিচাৰিছো যে আজি আমি এতিয়া বর্তমান মই গাড়িত গৈ আছো আর পার্থনা অর্থোপেডিক এন্ড সুপার স্পেশালিটি হসপিটালের ফলের একটা হেলথ ক্যাম্প আয়োজন করেছে রামদিয়া হাজুত, আর সেই হাজুলকে গৈ আছো। আর তারবাবে মই আজি মোৰ ভাগ্য হৈছে যে মোৰ সৌভাগ্য যে মই ডক্টর সকলৰ লগতেই আহিবলৈ সুবিধা পাইছো। এজন বিশেষ চিকিৎসক তেখেতক নিমন্ত্রণ জানাইছে পার্থনা হসপিটালে আজি হেলথ কেম্পর বাবে। আর স্যারের লগত মই চিনাকি কৰি দিম, তেখেত হৈছে দীপাঙ্কর ডাকুয়া আর স্যারের ক্যান্সার স্পেশাল ডক্টর, তেখেতের সঙ্গে কথা পাতিম। স্যারের সঙ্গে স্যারেরপরা জানিম ক্যান্সার মানে মৃত্যু নাকি এই বিষয়ে স্যার জানাব ক্যান্সার মানে মৃত্যু নাকি। নমস্কার, মোৰ নাম ডক্টর দীপাঙ্কর ডাকুয়া আর মই পেইন এন্ড প্যালিয়েটিভ বিভাগত কাম করো, আসাম ক্যান্সার কেয়ার ফাউন্ডেশনের তরফরপা স্টেট ক্যান্সার হসপিটালত কাম করে আছো। সো ক্যান্সার মানে মৃত্যু বলে যেহেতু মোক সুদিছে, মই সেইটোর উপর কব বিচাৰিছো যে ক্যান্সার মানে মৃত্যু নহয়। কারণ ক্যান্সার আমি যদি একদম ইনিশিয়াল স্টেজত ডায়াগনোজ করব পারো, তেনেহলে এই ডায়াগনোজ করার পিছত ক্যান্সারও ট্রিটমেন্ট আছে, বিভিন্ন ধরনের ট্রিটমেন্ট আছে। এই ট্রিটমেন্টবিলাক করার লগে লগে আমার বহুতখিনি মানুহ এই আমি বচাই রাখিব পাৰো আৰু মৃত্যুৰ মুখৰ পৰা আমি উভতাই আনিব পাৰো। কিন্তু যদি এই ক্যান্সারক আমি যদি ভালকে ডায়াগনোসিস কৰিব নোৱাৰো, ইনভেষ্টিগেট কৰি পেলাই ডায়াগনোসিস যদি লেট ষ্টেজত হয়, তেতিয়াহ'লেহে সেই বস্তুবিলাক অলপ বেয়াৰ ফালে গুচি যায়। আৰু এই তেনেকৈ আমি মানুহজনৰ যদি অসুবিধাবিলাক আছে, যদি সাফারিংসবিলাক আছে, এই সাফারিংবিলাক আমি উপশম দি পেলাই কেনেকৈ আমি তেখেতক কোয়ালিটি অফ লাইফটো ইম্প্রুভ করে পেলাই মৃত্যুর আগরলকে ভাল ধরনের যে তেখেত থাকিব পারে, এই বস্তুখিনি আমি চাই পেলাই রাখার আমি যত্ন লওঁ। পেইন আৰু প্যালিয়েটিভ যোনটো উপশম, বিষ আৰু উপশমী চিকিৎসা যোনটো আছে, তাতে আমি এইখিনি কৰোঁ। সো এতিয়া মই আমাৰ বিষ আৰু উপশমী চিকিৎসাৰ বিষয়ে মই দুটামান কথা ক'ব বিচাৰোঁ। যে কেন্সাৰ হোৱা মানুহৰ লগালগ যে বিষ এটা হয়, বা আমি আমাৰ অসমত বা আমাৰ ভাৰততে দেখিব পোৱা যায় যে আমি মানে যোন পেচেণ্টে আহিছে সেই পেচেণ্টে লেট ষ্টেজত অলমষ্ট ধৰা পৰে। সো এই বস্তুটোৰ কাৰণে আমাৰ এৱেৰনেছটো নাই। আমাৰ এৱেৰনেছটো থকাৰ কাৰণে আমি আজির যোন কেম্প আছে, এই ধরনের কেম্প আমি যদি করে যাও আর এই ধরনের কেম্প আমি করে গেলে মানে মানুষখিনি এৱেৰনেছ হব লাগে। আর যে ডাক্তার ওসর গৈ বছরি বা ছমাহর মূরে মূরে কিবা নহয় কিবা পরীক্ষা নিরীক্ষাবিলাক করে আমি নিজে চাই থাকিব লাগে। অকল ডাক্তার ওসরতে নহয়, আমার কিছুমান এনেকুৱাও পরীক্ষা আছে যিবিলাক আমি নিজে করে পেলায় যদি আমি চাব পাৰো যে আমাৰ নিজৰ শৰীৰটো ঠিকে আছে নে নাই। যেনেকৈ মানে ক'ব গ'লে এই ছেল্ফ ব্ৰেষ্ট এক্সামিনেশ্যন বুলি কয়, এতিয়া মহিলাৰ ক্ষেত্ৰতে আমি বহুত দেখোঁ যে এই ব্ৰেষ্ট কেঞ্চাৰ হয় আৰু তেখেতসকলে এই কথাবিলাক কৈ নিদিয়ে যে কিবা গুটি এটা হৈছে, ক'ৰবাত অকণমান সৰুকৈ ৰঙা পৰিছে, এই বস্তুবিলাক নকয়। আৰু এইটো নকয় কাৰণ তেখেতসকলৰ মাজত এৱেৰনেছ বোলা বস্তুটো নাথাকে। সো এই বস্তুবিলাক আমি দেখিব পৰা যাওঁ যে যেতিয়া একেবাৰে গোটেইটো ফুলকবিৰ নিচিনাকৈ ফাটি মেলি যেতিয়া তাৰপৰা ধৰক ডিচাৰ্জ হৈ থাকে, তেতিয়াহে আহে মানে ডাক্তৰৰ ওচৰলৈ যে এই বস্তুটো কিবা এটা কৰি দিয়ক। একচুৱেলি এই এনেকৈ শেষৰলৈকে আমি থাকিব নালাগে। একে আমি যদি সেই সৰু গুটি এটা যেতিয়া আমি দেখোঁ, সেই গুটিটোতে যদি আমি গৈ পেলাই ডাক্তৰৰ ওচৰত যদি দেখাই দিওঁ, সেই তেতিয়া আমি সেই মানুহবিলাকক আমি বচাব পৰা যায়। কিন্তু সেই যদি লেট ষ্টেজত আহে, তেতিয়াহ'লে সেই মানুহজনক আমি বচাব পৰা ক্ষমতাটো মানে মেডিকেল চিকিৎসাতে নোহোৱা হৈ পৰে। তেখেতক আমি কিছুদিন আমি কোৱালিটি অফ লাইফটো ইম্প্ৰুভ কৰি আৰামত যেন থাকিব পাৰে সেই মৃত্যুৰলৈকে, সেই বস্তুখিনি আমি কৰিব পাৰোঁ। তো কেঞ্চাৰ হ'লে ধৰক আমি মানুহবিলাকৰ অকল ফিজিকেল এস্পেক্টটোৱে চাব নালাগে, তাতে চাইক'লজিকেল এস্পেক্টটো আছে, ছ'চিয়েল এস্পেক্টটো আছে আৰু স্পিৰিচুৱেল এস্পেক্টটো আছে। আমি
এই ফিজিক্যাল যোনটো কৈছোঁ গোটেই শৰীৰৰ ধৰক আমি 80-90% পেচেণ্টক দেখোঁ যে তেখেতসকলৰ বিষ থাকে আৰু সেই বিষটো কেতিয়া হয় যেতিয়া বস্তুবিলাক অলপ আগুৱাই যায় মানে অলপ ষ্টেজটো বাঢ়ি যেতিয়া যায় সেই তেতিয়া বিষ আৰম্ভ হয় কিন্তু যেতিয়ালৈকে বিষ আৰম্ভ নহয় তেতিয়ালৈকে কোনো পেচেণ্টে ডাক্তৰৰ ওচৰত নাহে এই বস্তুবিলাকো আমি মানে এৱেৰনেছটো কৰিব লাগে যে আপোনালোকে নিজেই ইনভেষ্টিগেট কৰি থাকক আৰু নিজে সেলফ এক্সামিনেশ্যন কৰি থাকিব লাগে আৰু যিখিনি আমাৰ মাজত সজাগতাটো আনিব লাগে এই সজাগতাটো এই আজিৰ নিচিনা এই ফ্ৰী কেম্পবিলাকত যদি আমি সঘনাই কৰিব পাৰোঁ তেনেহ'লে খুবেই ভাল হয় আৰু এই এৱেৰনেছ যোনটো সজাগতা মানুহৰ মাজত সাধাৰণ মানুহৰ মাজৰ সজাগতাটো আমাক লাগে আৰু অকলে বিষটোৱেই নহয় যোনটো আমি ফিজিকেল এস্পেক্ট কৈছোঁ বিষ হ'ব পাৰে কাৰোবাৰ বমি হ'ব পাৰে কাৰোবাৰ ধৰক টোপনি নহ'ব পাৰে ক'ৰবাৰ পৰা ব্লিডিং হ'ব পাৰে কেতিয়াবা ধৰক পায়খানা টাইট হ'ব পাৰে পায়খানা এসপ্তাহ দুসপ্তাহ কাৰোবাৰ নহয় কেতিয়াবা ডায়েৰিয়া হ'ব পাৰে এই গোটেই বস্তুবিলাক আমি তেনেধৰণৰ বিভিন্ন ধৰণৰ এই মানে ফিজিকেল অসুবিধা হ'ব পাৰে এইখিনি বস্তু অকল আমি চালেই নহ'ব তাৰ লগতে আমি চাইক'লজিকেল এস্পেক্টটো চাব লাগে চাইক'লজিকেলি এজন পেচেণ্ট যেতিয়া কেঞ্চাৰ হয় কেঞ্চাৰ হোৱাৰ লগে লগে তেখেতক আমি দেখোঁ যে মানসিক যোনটো কষ্ট থাকে সেই কষ্টটো তেখেতৰ বাঢ়ি যায় যে তেখেতে ঔষধ খাই আছে কিবা কৰি আছে কিন্তু তথাপিও তেখেতৰ ধৰক বিষটোৱে কমা নাই তেখেতৰ ধৰক এই বমিয়ে কমা নাই এই বস্তুবিলাক চাবৰ কাৰণে আমি পেইন এণ্ড পেলিটিভ কেয়াৰ তৰফৰ পৰা আমি অপৰণ চেষ্টা কৰোঁ আৰু আমি যিমানখিনি পাৰোঁ তেখেতৰ কোৱালিটি অফ লাইফটো ইম্প্ৰুভ কৰিব চাওঁ চ' এই যে চাইক'লজিকেল এস্পেক্ট যেনেকৈ ধৰক ডিপ্ৰেশ্যন হ'ব পাৰে যে মোৰ বোলে কেঞ্চাৰ হৈ গ'ল সেই ডিপ্ৰেশ্যন এটা আহিলে এই ডিপ্ৰেশ্যনটো এনজাইটি হ'ব পাৰে ডিপ্ৰেশ্যন এংগাৰ আৰু ইম'চনেলি হ'ব পাৰে কান্দিব পাৰে মানুহ এজন তাৰপাছত আপোনাৰ এই তেনেধৰণৰ বিভিন্ন ধৰণৰ মানে একচেপ্ট কৰি ল'ব পৰা নাযায় যে বেমাৰ এটা মোৰ আছে আৰু সেই বেমাৰটো লৈ মই জীয়াই থাকিব লাগিব বুলি এই একচেপ্টেঞ্চ লেভেলৰলৈকে মানুহ কোনো নাহে যদি আমি একচেপ্টেঞ্চ লেভেলৰলৈকে মানুহ এজনক আনিব পাৰোঁ তেতিয়া এই তেখেতৰ যোনটো আগুৱাই যোৱা ৰাস্তাটো সেই ৰাস্তাটো খুবেই সহজ হৈ যায় আৰু ট্ৰিটমেণ্টৰ পদ্ধতিটো আমাৰ মাজত বহুত সহজ হৈ যায় 3 নম্বৰতে মই কওঁ যে ছ'চিয়েল এস্পেক্টটো ছ'চিয়েলি আমি এই যোনটো সমাজৰ যোনটো সজাগতা এই বস্তুটো নথকাৰ কাৰণে দেৰ ইজ এ বিগ ছ'চিয়েল ষ্টিগমা এই ষ্টিগমাটোৰ কাৰণে বহুত মানুহ মই যিহেতু আগতেও ক'লোঁ যে ব্ৰেষ্ট কেঞ্চাৰৰ কাৰণে যোনটো ছেল্ফ ব্ৰেষ্ট এক্সামিনেশ্যন আছে এইবিলাক মানুহে নকৰে আৰু যদিও কৰে সৰু গুটি এটা আছে সেইটো আহি পেলাই নকয় যদি কৈ দিয়ে তেতিয়াহ'লে সমাজে কি ক'ব সমাজত মই মুখখন দেখাব নোৱাৰিম এই এনেধৰণৰ কিছুমান কথা আহি পৰে চ' এই ছ'চিয়েলি যোনটো আছে আমি ছ'চিয়েলি এই সজাগতাটো আনিব পাৰিলে খুবেই ভাল হয় আৰু এজন মানুহ যেতিয়া কেঞ্চাৰ ডায়েগনোজ হৈ যায় তেখেতে ধৰক ছ'চিয়েলি কি কি হ'ব পাৰে তেখেতৰ চাকৰি কৰি থকা মানুহ এজনৰ চাকৰিলৈ যাব নোৱাৰা হয় তেখেতে ঘৰতে থাকিবলগীয়া হয় ট্ৰিটমেণ্টৰ কাৰণে হস্পিটেলত থাকিবলগীয়া হয় আৰু ছ'চিয়েলি এটা ডিটেচমেণ্ট হৈ যায় আৰু তেখেতৰ কেতিয়াবা জবটো নোহোৱা হৈ যায় চাকৰিৰ পৰা বঞ্চিত হয় আৰু তেখেতৰ ঘৰখন চলাবৰ কাৰণে খুবেই অসুবিধা হয় আৰু সেইবিলাক বস্তু আমাৰ পেলিটিভ কেয়াৰ তৰফৰ পৰা আমি চাওঁ আৰু কিমানখিনি আমি সহজ কৰি দিব পাৰোঁ সেই মানুহজনৰ কাৰণে এইখিনি কাম আমি কৰোঁ আৰু এই ষ্টিগমাটো যোনটো এই ষ্টিগমাবিলাক আমি যিমানেই পাৰোঁ কমাব চেষ্টা কৰোঁ আৰু 4 নম্বৰতে হ'ল স্পিৰিচুৱেল বুলি ক'ব গ'লে এই ভগৱানৰ লগত কি ৰিলেশ্যনশ্বিপ বা তেখেতৰ বিশ্বাসটো কি অকল ভগৱান নহয় আল্লাহ হওক বা জেচাছ খ্ৰাইষ্টেই হওক এই এনেকৈ সেই তেখেতৰ লগত আমাৰ এজন যে ডাঙৰ কোনোবা এজন আছে সেই তেখেতৰ লগত বিশ্বাসটো কেনেকুৱা এই বিশ্বাসটো আৰু তেখেতে নিজেই নিজকে কিমান গুৰুত্ব দিয়ে যে মোৰ যদি কেঞ্চাৰ হৈছে মইতো এতিয়া মৰিম বুলিয়ে ভাবিব সেই মোক ভগৱানে কিয় এই মানে শাস্তিটো দিলে এই এনেধৰণৰ কিছুমান কথা আহি পৰে মানুহৰ মূৰত এই তেখেতৰ ভাৱধাৰাবিলাক এনেকুৱা হৈ যায় যে মই ভাল হ'ম নে নহ'ম এই তেনেধৰণৰ বিভিন্ন ধৰণৰ চিন্তা আহি পৰে আৰু সেই ভগৱানৰ লগত যোনটো ৰিলেশ্যনশ্বিপ সেই ৰিলেশ্যনশ্বিপটো ব্ৰেকডাউন হৈ যায় চ' আমি সেই বস্তুবিলাক স্পিৰিচুৱেলিও আমি বস্তুবিলাক আমি মানে কমাব চেষ্টা কৰোঁ
আৰু আমি যদি এই গোটেইকেইটা বস্তুকে নেচাওঁ, যোনটো আমি ফিজিকেল ক'লোঁ, চাইক'লজিকেল ক'লোঁ, ছ'চিয়েল ক'লোঁ, স্পিৰিচুৱেল ক'লোঁ, এই গোটেই চাৰিটা বস্তু যদি আমি নেচাওঁ তেতিয়াহ'লে ট্ৰিটমেণ্টটো আমাৰ আধৰুৱা হৈ যায়। কাৰণ আমি যদি অকল ফিজিকেল এস্পেক্টটোৱে চাই থাকোঁ তেতিয়াহ'লে বাকীকেইটা এস্পেক্টো তেখেতৰ মানসিক শান্তি এটা দিব আমি নোৱাৰিম। অকল মানুহজনৰ কাৰণেই নহয়, আৰু কেঞ্চাৰ হ'লে গোটেই ফেমিলিটোৱে ইনভল্ভ হৈ পৰে, গোটেই ফেমিলিটো ইনভল্ভ হৈ পৰে, আৰু মানে ফেমিলিটোৱেই মানুহজনক ছাপৰ্ট দিব লাগিব। আৰু তেখেতৰ বেলেগ অনুসংগিক ৰিলেটিভ যোনবিলাক থাকে তেখেতসকলে আহি পেলাই ইনভল্ভ হ'বলগীয়া হয়। চ' আমি সেই ফেমিলি মেম্বাৰ্ছকো আমি এটা ইউনিট হিচাপে ধৰোঁ। চ' সেই ইউনিটটোক আমি কেনেকৈ আগবঢ়োৱাই লৈ যাব পাৰোঁ এই এই ডিপ্ৰেশ্যনৰ সময়টো, চ' সেই গোটেই বস্তুবিলাক আমি চাওঁ। আৰু মই এইটোৱে ক'ব বিচাৰোঁ যে এই সজাগতাটো অনাৰ কাৰণে আমাৰ সকলোৰে এইটো প্ৰচেষ্টা এটা থাকিব লাগে। অকল মানে ডাক্তৰ বা হেলথ কেয়াৰ ছিষ্টেমৰে নহয়, যোনটো আমাৰ মিডিয়া আছে, লিখিতই হওক বা ভিডিঅ'ই হওক, এই গোটেই বস্তুবিলাকৰ মানে 100% হেৰি এটা লাগিব, আমাৰ মানে ইনভলভমেণ্ট এটা লাগিব, প্ৰচেষ্টা এটা লাগিব, য'ত যদি নি আমি এৱেৰনেছটো কৰিব পাৰোঁ। আৰু এই এৱেৰনেছটো হ'লেহে তাৰমানে আমি এই মানে এতিয়া সমাজত যোনটো চলে ভয়ংকৰ ডিজিজ বুলি, মানে কেঞ্চাৰ হ'ল মানে মানুহে ভাবে যে মৃত্যু, এই বস্তুটোৰ পৰা আমি সিহঁতক উলিয়াই আনিব পৰা যায়। চ' মই সেইটোৱে কওঁ যে কেঞ্চাৰ মানে মৃত্যু সেইটো নহয় একচুৱেলি, আৰু আপোনালোকে নিজে ওলাই আহিব লাগিব, নিজে মানে সজাগতা নিজৰ মাজত আনিব লাগিব, আৰু এজন মানুহে জানিলে আৰু কেইজনমান মানুহক ক'ব লাগে। এই বস্তুবিলাক হ'লে মানে কেঞ্চাৰৰ পৰা আমি হাত সাৰিব পাৰোঁ, এণ্ড উই কেন উইন কেঞ্চাৰ। মোৰ আৰু এটা প্ৰশ্ন আছে যে গুটকা, চিগাৰেট, মদ এইবিলাক খোৱাৰ পিছত মানে কেঞ্চাৰ হোৱা বুলি আমি হয় বুলি জানো, কিন্তু মোৰ প্ৰশ্নটো হৈছে যে মোৰ চিনাকি বহুকেইজনক দেখিছোঁ বা মোৰ এজন শিক্ষাগুৰু আছিলে, তেখেতৰো মৃত্যু হৈছে এই কেঞ্চাৰতে। তো কথাটো তেখেতে কিন্তু কোনো ধৰণৰ তামোল হওক, চিগাৰেট হওক, মদ হওক একো খোৱা নাছিলে, কিন্তু তেখেতৰ নহ'ল আৰু বহুত দেখিছোঁ যিসকলে সদায় এইবিলাক খাই থাকে, খোৱাৰ পিছতো তেখেতৰ একোৱে হোৱা নাই, কিন্তু নোখোৱাৰো বহুত মানে এনেকুৱা কেঞ্চাৰ আমি দেখিছোঁ। এই ক্ষেত্ৰত আপুনি কি কয়? মানে হয়, এইটো খুবেই ভাল প্ৰশ্ন এটা সুধিলে আপুনি। আৰু কথাটো তাৰমানে এনেকুৱা যে এই কেঞ্চাৰ বুলি ক'লে এইটো একচুৱেলি কি হয়, কেঞ্চাৰটো কি হয় এইটো আমি জানিব লাগিব। যে গুটকা খালেই যে কেঞ্চাৰ হ'ব সেনেকুৱা কিবা কথা আছে নেকি? আছে, কিন্তু আমি তাৰ আগতে জানিব লাগিব আমাৰ শৰীৰটো, আমাৰ শৰীৰবিলাক কিহেৰে বনোৱা, এই চেল আছে আৰু তাৰ মাজতে আমাৰ ডি এন এ আছে, কিবা আছে, এই বস্তুবিলাকত এই কেঞ্চাৰ যে হয় আমাৰ তাৰমানে সৰুৰে পৰা আমি ডাঙৰ হ'লোঁ। মই একদম সহজ কথাত যদি ক'ব যাওঁ, আমি একদম সৰুৰ পৰা আমি ধৰক 1 ফুটমান আছিলোঁ জন্মৰ সময়ত, 1 ফুটৰ পৰা আমি ধৰক 6 ফুট হ'লোঁ। এই 6 ফুট যে হ'লোঁ আমাৰ এটা গ্ৰ'থ প্ৰক্ৰিয়া এটা আছে, আমি ডাঙৰ হওঁ আৰু সেই 6 ফুট হোৱাৰ পিছৰ পৰা আমি আৰু নেবাৰ হওঁ, নহয় জানো? এই 6 ফুট হ'লোঁ তাৰপাছত পৰা আমি নেবাৰ হওঁ। কিছুমানে ধৰক আমাৰ ইয়াতে 5 ফুট, 5.5 ফুটো মানুহ আছে, কিন্তু তাৰপিছত আমি বাঢ়ি নেযাওঁ। কিয়? আমি সেই বাঢ়া যোনটো প্ৰক্ৰিয়া আছে সেইটো আমাক কমাই দিলে। কিহে কমালে? আমাৰ এই আমাৰ গাৰ ভিতৰতে থকা আমাৰ যোনবিলাক মানে চেলবিলাক আছে, ডি এন এবিলাক আছে, সিহঁতৰ মাজতে এই গ্ৰ'থ ফেক্টৰ আৰু মানে হেৰি গ্ৰ'থটো বন্ধ কৰাৰ কাৰণেও এটা ফেক্টৰ থাকে। সেই ফেক্টৰবিলাকে আমাৰ ধুনীয়াকৈ এটা হোমোজেনাছ হিচাপে কাম কৰি থাকে। এতিয়া কি হয়, এই কেঞ্চাৰত কি হয়, আমাৰ ধৰক আমাৰ গাৰ ভিতৰৰ বস্তুটোৱে, এতিয়া আমি ধৰক গুটকা খালোঁ, এই গুটকাত বহুত ধৰণৰ চাদা বোলা বস্তুটোত, টবেক যোনটো, তাতে বহুত ধৰণৰ আমাৰ এই কেঞ্চাৰ মানে চেল গ্ৰ'থ কৰিব পৰা কিছুমান মানে এই হেৰি থাকে, কেমিকেলছ থাকে। এই কেমিকেলছবিলাকে গৈ আমাৰ ডি এন এ লেভেলত গৈ পেলাই আক্ৰমণ কৰি এই যে যোনটো যে আমি কেঞ্চাৰ বন্ধ কৰিব পৰা হেৰিটো, এই মানে নহয় সেইটোৱে কি বুলি কয়, এই যোনটো গ্ৰ'থ মানে বন্ধ কৰিব পৰা ক্ষমতাটো আমাৰ নোহোৱা কৰি পেলায়। আৰু সেইটো কাৰণে এই বস্তুবিলাক আমাৰ ভিতৰত সেই যোনটো অংগত মানে
বন্ধ কৰিব বন্ধ কৰি দিয়ে সেইখিনি অংগৰ মানে সেলবিলাক গ্ৰ' হৈ থাকে আৰু সেইটো আমি কওঁ আন মানে গ্ৰ' মানে আনকণ্ট্ৰল গ্ৰ'থ আনকণ্ট্ৰল গ্ৰ'থ হয় আৰু সেই আনকণ্ট্ৰল গ্ৰ'থৰ পৰা আমাৰ সেইডোখৰতে এটা টিউমাৰ নিচিনা ফৰ্ম হয় আৰু সেই টিউমাৰটো যেতিয়া বহুত দিন থাকে সেইটো অলপ বেয়া হৈ পেলাই লাহে লাহে সেইটো পচিব ধৰে ভিতৰৰ পৰা আৰু এই বস্তুবিলাকে আমাৰ কেতিয়া কি হয় ব্লাডত সোমায় বা কেতিয়াবা আমাৰ ভিতৰত লিম্ফেটিক্স বুলিও আছে সেই লিম্ফেটিক্সত সোমায় সেইটো বেলেগ জেগাত স্প্ৰেড কৰে আৰু সেই যেতিয়া স্প্ৰেড কৰিব পৰা ক্ষমতাটো আহি যায় তেতিয়া আমি সেই বস্তুটো কেঞ্চাৰ বুলি কওঁ চ' এই বস্তুটো আমি একদম ইনিচিয়েল ষ্টেজতে যদি ধৰা পৰোঁ যেতিয়া সেইটো টিউমাৰ বুলি মই ক'লোঁ সেই টিউমাৰ হৈ থকা ছিষ্টেমটোতে যদি আমি যদি ধৰি ল'ব পাৰোঁ তো সেই বস্তুটো ট্ৰিটমেণ্ট ধুনীয়া হয় আৰু আমি মানুহকেইজনক বচাই ৰাখিব পাৰোঁ চ' সেইটোৱে হ'ল এই আমাৰ মানে কেঞ্চাৰ হোৱা এটা পদ্ধতি চ' এতিয়া আমি যে আপুনি যে মোক সুধিলে যে গুটকা বিড়ি চিগাৰেট এইবিলাক খালে যে হয় নহয় নোখোৱা মানুহৰো হয় চ' এতিয়া কি হ'ল আমাৰ যোনটো লাইফষ্টাইল আমাৰ লাইফষ্টাইলটো যোনটো আছে আমাৰ প্ৰত্যেকৰ মানুহৰ মাজতে আমাৰ এইখিনি বস্তু আছে যে আমাৰ গ্ৰ'থ হ'ব আৰু সেই গ্ৰ'থটো কণ্ট্ৰল কৰিব পৰা ছিষ্টেমটো আমাৰ ভিতৰত আছে কিন্তু সেই ছিষ্টেমটোত কেতিয়াবা এই হোমোজেনিচিটিটো কেতিয়াবা খেলি মেলি হয় আৰু খেলি মেলি হোৱাৰ ফলত আমাৰ যোনটো খাদ্য আছে এই খাদ্যৰ থ্ৰুদিয়ে হওক বা আমাৰ যোনটো লাইফষ্টাইল আছে আমাৰ য'ত টোপনি আমি ঠিকমতে মাৰিছোঁ নাই আমি পানী ঠিকমতে খাইছোঁ নাই এই গোটেই বস্তুবিলাক আমাৰ বডিয়ে মানে লৈ থাকে আৰু এই বডিৰ পৰা উলিয়াইও থাকে এই ছিষ্টেমটোত যদি কেতিয়াবা খেলি মেলি হয় এই খেলি মেলিটো আমাৰ এই ডি এন এ লেভেলত গৈ পেলাই এটা মানে ছিষ্টেম এটা মানে ডিষ্টাৰ্ব হৈ যায় যোনটো হোমোজেনিচিটিটো ডিষ্টাৰ্ব হৈ গ'লে এই গ্ৰ'থ কণ্ট্ৰলিং ফেক্টৰবিলাক ডিষ্টাৰ্ব হয় আৰু সেই তাৰ পৰাও আমাৰ কেঞ্চাৰ হোৱা দেখা যায় চ' এতিয়া যে গুটকা নোখোৱা মানুহ এজনৰো যে হ'ল বুলি আমাক প্ৰত্যেক মানে আমাৰ প্ৰশ্নটো আমি যেতিয়াই আমি দেখোঁ সেই বস্তুটো আহি পৰে কিন্তু সেই মানুহজনৰ ভিতৰৰ ছিষ্টেমটোৱে যদি তেনেকৈ খেলি মেলি কিবা এটা হৈ আছে সেই তেতিয়া আমাৰ লাহেকৈ এই ডি এন এ লেভেলত যেতিয়া আমাক ক্ষতি কৰে সেই তেতিয়া লাহেকৈ আমাৰ কেঞ্চাৰ বস্তুটো ফৰ্ম হ'ব পাৰে চ' এইটো এনেকুৱা নহয় যে অকল গুটকা খালেই বা চাদা খালেই হ'ব নোখোৱা মানুহৰো সেইটো হোৱাৰ মানে চান্স আছে আৰু সেইটো আমাৰ নিজৰ বডিৰ ভিতৰতে আছে সেইকাৰণে চবেই কয় যে আমাৰ বডিটো আমি বুজি পাব লাগে আমাৰ নিজৰ ছিষ্টেমটো আমি যদি বুজি যাওঁ তেতিয়াহে আমি বস্তুটো ধুনীয়া হোমোজেনিচিটি এটা কৰি পেলাই আমি জীয়াই থাকিব পাৰোঁ আপোনাক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু আটাইতকৈ ভাল খবৰ এটা জনাব বিচাৰিছোঁ যে আপোনালোকে ইতিমধ্যে কেঞ্চাৰৰ বিষয়ে বহুখিনি কথা জানিলে আৰু কেঞ্চাৰ ট্ৰিটমেণ্ট এতিয়া বৰ্তমান গুৱাহাটীত বেহাৰবাৰীত থকা প্ৰাৰ্থনা হস্পিটেলটো উপলব্ধ কেঞ্চাৰ ট্ৰিটমেণ্ট হয় গতিকে আপোনালোকে যদি কাৰোবাৰ যদি এনেকুৱা লক্ষণসমূহ দেখা পাইছে বা কাৰোবাৰ যদি এনেকুৱা ধৰণৰ সমস্যাসমূহ আছে কেঞ্চাৰৰ সমস্যা পাইছে ধৰা পৰিছে তেতিয়াহ'লে আপোনালোকে অতি শীঘ্ৰেই লৈ আহক প্ৰাৰ্থনা হস্পিটেলত আৰু প্ৰাৰ্থনা হস্পিটেলে এই সম্পূৰ্ণ চিকিৎসাসমূহ আৰম্ভ কৰিছে আৰু ইয়াত থকাৰ খুব ধুনীয়া সুবিধা আছে 100খন বেডযুক্ত বিছনাযুক্ত এই হস্পিটেলখনত আপোনালোকে এই সুবিধা গোটেইখিনি পাব গতিকে প্ৰাৰ্থনা হস্পিটেলৰ এইটো কোনো ধৰণৰ পেইড প্ৰমোশ্যন নহয় বা প্ৰমোশ্যনেল ভিডিঅ' নহয় কিন্তু আপোনালোকৰ ভালৰ কাৰণে বা অসমবাসীৰ কাৰণে এইটো ভাল খবৰ আৰু যিহেতু মই প্ৰাৰ্থনা হস্পিটেলৰ টীমৰ লগত এতিয়া এঠাইত এটা হেল্থ কেম্পত আহিছোঁ তেখেতসকলে মোক নিমন্ত্ৰণ জনাইছিল সেইবাবে মই এই কথাখিনি কৈছোঁ আৰু তেখেতসকলে জনাইছে যে ইয়াতে অকল অৰ্থপেডিক নহয় আৰু বহুখিনি ট্ৰিটমেণ্ট ইয়াতে হয় আৰু কেঞ্চাৰো স্পেচিয়েলভাৱে কেঞ্চাৰৰ ট্ৰিটমেণ্টসমূহ চলে গতিকে আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ লক্ষণসমূহ ধৰা পৰিছে আপোনালোকে প্ৰাৰ্থনা হস্পিটেলত যোগাযোগ কৰিব পাৰে নাম্বাৰ স্ক্ৰীণত দিয়া আছে গতিকে এইখিনি আছিল আজিৰ এই ব্লগটোত আপোনালোকৰ মাজৰ পৰা মই হৃদয়ে বিদায় লৈছোঁ পৰৱৰ্তী সময়ত পুনৰ লগ পাম ধন্যবাদ